খেলুৱৈ খুন্দিয়ালে বাইকে প্ৰতিযোগিতা চলি থকাৰ সময়তে গোলাঘাটৰ দিগন্ত দাস নামৰ প্ৰতিযোগীজন গুৰুতৰভাৱে আহত হয়। বাইকখন নো এণ্ট্ৰি পইণ্টৰে ট্ৰেকত সোমোৱাৰ বাবে এই দুৰ্ঘটনা। ইতিমধ্যে আহত খেলুৱৈজনক উন্নত চিকিৎসাৰ বাবে জি এম চি এইচত ভৰ্তি কৰা হৈছে। এটা দাঁত ভঙাৰ বাবে অধিক ৰক্তক্ষৰণ হৈছে খেলুৱৈজনৰ। শুকুৰবাৰৰ পৰা আৰম্ভ হোৱা এই প্ৰতিযোগিতাৰ দ্বিতীয় দিনা সোণাপুৰৰ 22 মাইলৰ ৰাষ্ট্ৰীয় ঘাইপথত অনুষ্ঠিত হয় ৰোড চাইক্লিং প্ৰতিযোগিতা। গুৱাহাটীত প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হৈছে অসম যুৱ অলিম্পিক। 7খনকৈ জিলাৰ ল'ৰা ছোৱালী উভয় শাখাতে মুঠ 55গৰাকী প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰা এই প্ৰতিযোগিতাত দুটাকৈ শাখাত অনুষ্ঠিত হৈছে খেল। 19 বছৰ অনুৰ্ধৰ ৰোড চাইক্লিং ইভেণ্টত ডিব্ৰুগড়, যোৰহাট, লখিমপুৰ, নগাঁও, বিশ্বনাথ, গোলাঘাট আৰু কামৰূপ মহানগৰ জিলাৰ প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰে। প্ৰতিযোগিতাখনি টাইম ট্ৰায়েল মাষ্টাৰ শাখাত ল'ৰাৰ 20 কিলোমিটাৰ আৰু ছোৱালী 15 কিলোমিটাৰ, আনহাতে মাষ্টাৰ্ছৰ শাখাত ল'ৰাৰ 60 কিলোমিটাৰ আৰু ছোৱালী 40 কিলোমিটাৰ। উল্লেখযোগ্য যে ৰাজ্যত পোনপ্ৰথমবাৰৰ বাবে অনুষ্ঠিত হোৱা এই মেগা ইভেণ্টত ৰাজ্যখনৰ মুঠ 4,117গৰাকী খেলুৱৈয়ে অংশগ্ৰহণ কৰিছে। আজিৰে পৰা অনুষ্ঠিত হৈছে অসম অলিম্পিক এছ'চিয়েশ্যনৰ অনুষ্ঠান, যি ৰাজ্যৰ বিভিন্ন আচলতে জিলাৰ পৰা প্ৰতিযোগীসকলে তেওঁলোকৰ নিজৰ প্ৰতিভা প্ৰদৰ্শন কৰিবলৈ এই অনুষ্ঠানৰ আয়োজন কৰা হৈছিলে। আৰু যি পৰিৱেশ দেখাই আছোঁ, মই বৰ্তমান উপস্থিত আছোঁ সোণাপুৰ ৰাজহচক্ৰৰ অন্তৰ্গত 22 মাইলত, আৰু 22 মাইলত ইয়াতে অসম অলিম্পিক যি 2020 অনুষ্ঠিত চাইকেলিং অনুষ্ঠিত কৰা হৈছিল। আৰু চাইকেলিঙত আচলতে যিসমূহ প্ৰতিযোগী অংশগ্ৰহণ কৰিছিল, 7খন জিলাৰ প্ৰতিযোগী 55গৰাকী প্ৰতিযোগী অংশগ্ৰহণ কৰিছিল। আৰু প্ৰতিযোগীসকলে আচলতে পৰ্যাপ্ত চিকিৎসাৰ পোৱা পৰিলক্ষিত হোৱা নাই। আৰু যি উল্লেখ কৰিব লাগিব যে এগৰাকী যি প্ৰতিযোগী আছিলে তেওঁ আচলতে ট্ৰেকত বাইকৰ খুন্দাত আহত হ'ব লগা হৈছিল, আৰু বাইকৰ খুন্দাত আহত হোৱাৰ পিছত পৰৱৰ্তী পৰ্যায়ত জি এম চিলৈ প্ৰেৰণ কৰা হৈছিল যি প্ৰতিযোগীগৰাকীক। আৰু পৰৱৰ্তী পৰ্যায়ত যিসমূহ আচলতে অংশগ্ৰহণকাৰী আছিলে চাইকেলিঙত অংশগ্ৰহণকাৰী খেলুৱৈ, এনেদৰে আচলতে তেওঁলোকে যি দেখুৱাই আছে পৰিৱেশ, তেওঁলোকে যি অসুস্থ হৈছিলে, অসুস্থ হৈ পৰিছিলে আৰু পৰ্যাপ্ত চিকিৎসা প্ৰদান কৰা পৰিলক্ষিত হোৱা নাই। বৰ্তমানো আচলতে এনেদৰে বুনত আচলতে তেওঁলোকে পৰি নিজে সহযোগী খেলুৱৈ আচলতে তেওঁলোকৰ যি তেওঁলোকে আচলতে চিকিৎসা প্ৰদান কৰা বা তেনেধৰণৰ পৰিলক্ষিত হৈছে, কিন্তু পৰ্যাপ্ত চিকিৎসা ব্যৱস্থাৰ অভাৱ পৰিলক্ষিত হৈছে। আৰু যি ত্ৰুটিপূৰ্ণ আচলতে এই যি খেলৰ অনুষ্ঠান ত্ৰুটিপূৰ্ণ বুলি ক'ব লাগিব, কিয়নো যি ট্ৰেকত আচলতে চাইকেলিং প্ৰতিযোগিতা অনুষ্ঠিত হৈছিল, এই প্ৰতিযোগিতাৰ মাজত আচলতে কেনেদৰে বাইক প্ৰৱেশ কৰি প্ৰতিযোগী এগৰাকীক বাইকৰ খুন্দা আহত কৰিব লগা হ'ল নিশ্চয়কৈ চিন্তনীয় বিষয়। আঠ 68 সংখ্যক ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা লাভ কৰি নগাঁৱলৈ গৌৰৱ।